হেল্ল' এভৰিওৱান, আশা কৰোঁ সকলোৱে ভাল আছে। আৰু বহুতে মোক সুধি আছিল গ্ৰামীণ বেংকৰ ন'টিছ মুকলি হ'লনে। ফাইনেলি অফিচিয়েল ন'টিছ মুকলি হ'ল, যিটো আমাৰ অসমৰ ল'ৰা ছোৱালীয়ে 5,500 চাকৰিত এপ্লাই কৰিব পাৰিব অসম গ্ৰামীণ বেংকত। আৰু আমি অফিচিয়েল ন'টিছ পঢ়িম তাৰ আগতে, আমাৰ অসমৰ বাবে যিহেতু এইটো এটা ডাঙৰ সুযোগ হয়, ইয়াতে আপোনালোকে আজি ন'টিছ মুকলি হৈছে আৰু ন'টিছখন আমি পঢ়িম। লগতে একদম 100% চিলেকশ্যন ল'ব পাৰিব। আপোনালোকে জানেই যিখিনি বেংকৰ ৰিক্ৰুইটমেণ্ট হয় একদম আপোনালোকে নিশ্চিন্ত মনে যদি কষ্ট কৰে, ভালকৈ যদি পঢ়ে, ইয়াতে চিলেকশ্যন ল'ব পাৰিব। ব'লক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এইখনেই হৈছে যিখন ন'টিফিকেশ্যন, ইয়াতে আপোনালোকৰ সকলোখিনি উল্লেখ কৰিছে এক্সাম কেতিয়া হ'ব। বহুতে মোক সুধি আছিলে আপুনি ফেক ইনফৰ্মেশ্যন দি আছে নেকি, আগতীয়াকৈ আপুনি ভিডিঅ' বনাই দিলে কোনো ন'টিছ নিদিয়াকৈ। গতিকে আমি আগতীয়াকৈ গম পাওঁ কেতিয়া কি কি চাকৰি মুকলি হ'ব। আৰু ফাইনেলি এখন কেলেণ্ডাৰ মুকলি কৰিছে যিখন আপোনালোকৰ বাবে আহিছে, যিটো অফিচ এছিষ্টেণ্ট, যিটো আপোনালোকে ইয়াতে দেখা পাব। যিখিনি গ্ৰামীণ বেংকৰ হয় মই সকলোখিনি দেখুৱাম। ইয়াতে আপোনালোকে উল্লেখ কৰিছে যিটো প্ৰিলিমিনাৰী এক্সামটো হ'ব অফিচ এছিষ্টেণ্টৰ, 3/8/2024, 4/8/2024, 10/8/2024, 17/8/2024 আৰু 18/8/2024, মানে আপোনালোকৰ পৰীক্ষাটো হ'ব আগষ্ট মাহৰ ভিতৰত। আপোনালোকৰ যেতিয়া আপোনালোকে এপ্লাই কৰিব, এপ্লাই কৰা তাৰিখটো কম মই আপোনালোকৰ মাজত। লগতে এই ডেটকেইটাৰ ভিতৰতে আপোনালোকৰ এক্সাম হ'ব। আমাৰ অসমতে যিহেতু এক্সামটো হয় ডিব্ৰুগড় গুৱাহাটী, যিমানখিনি ডিজিটেল জোন আছে তাতে এক্সামবিলাক হ'ব। আৰু লগতে ইয়াতে ছিংগল এক্সামিনেশ্যন অফিচাৰ স্কেল 2 কাৰণে হ'ব, আৰু লগতে স্কেল 3 কাৰণে 29 তাৰিখত হ'ব। এইখিনি অলপ এডুকেশ্যন বেছি লাগে। লগতে ইয়াত মেইন এক্সামিনেশ্যন হ'ব অফিচাৰ স্কেল আৰু লগতে অফিচ এছিষ্টেণ্ট। আৰু লগতে যিটো আপোনালোকৰ CRP ক্লাৰ্ক হয়, ক্লাৰ্কৰ কাৰণে ইয়াতে প্ৰিলিমিনাৰী এক্সাম সকলোখিনি উল্লেখ কৰি দিছে, যিসকল কেৰাণী হয়। আৰু লগতে বিভিন্ন ধৰণৰ ইয়াতে পদ আছে। আৰু লগতে প্ৰেছ অফ ৰেজিষ্ট্ৰেশ্যন কেতিয়াৰ পৰা ৰেজিষ্ট্ৰেশ্যন হ'ব ইয়াতে উল্লেখ কৰিব। লগতে ইয়াতে আপোনালোকৰ এটা কথা মন কৰিব যে ৰেজিষ্ট্ৰেশ্যন অনলাইন মোড হ'ব এপ্লাই, আৰু ছিংগল ৰেজিষ্ট্ৰেশ্যন হ'ব ফৰ বথ প্ৰিলিমিনাৰী এণ্ড মেইন এক্সাম। যিটো আপোনালোকে প্ৰথমে প্ৰিলিমিনাৰী এক্সাম দিব লাগিব, তাৰপিছত মেইন এক্সাম দিব পাৰিব। আৰু সেই একেটা আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন আইডিতে সকলোখিনি কাম হ'ব যদি আপোনালোকে পাছ কৰে যিটো প্ৰিলিমিনাৰী এক্সাম। কেণ্ডিডেট উইল বি ৰিকুৱাৰ্ড আপলোড ফলোয়িং ডকুমেণ্ট এজ পাৰ স্পেচিফিকেশ্যন গিভেন ইন নটিফিকেশ্যন। নটিফিকেশ্যনত যেনেধৰণে আপোনালোকৰ যিখিনি বস্তু আপোনালোকৰ লাগিব ডকুমেণ্ট আপলোড দিবলৈ, সেইখিনি আপোনালোকে দিব লাগিব। ইয়াতে আপোনালোকৰ ফটোগ্ৰাফ দিব লাগিব, আপোনালোকৰ 20 KB পৰা 50 KB ছিগনেচাৰ দিব লাগিব, থাম ইম্প্ৰেশ্যন দিব লাগিব, লগতে স্কেন আপোনালোকৰ স্কেন কপি অফ হেণ্ড ৰিটেন ডিক্লেৰেশ্যন দিব লাগিব, আৰু ফৰ্মেটত যিটো হুইচ উইল বি এভেইলেবল ইন দ্য ৰেচপেক্ট নটিফিকেশ্যন, নটিফিকেশ্যন সেই পেজটো আপোনালোকে লাভ কৰিব পাৰিব। লগতে ইয়াতে আপোনালোকৰ ডিটেইল নটিফিকেশ্যনটো উল্লেখ কৰিছে, ইয়াতে সকলোখিনি উল্লেখ কৰিছে। ডিটেইল নটিফিকেশ্যন প্ৰস্পেক্টিভ কেণ্ডিডেট আৰ এডভাইজ টু ভিজিট অফিচিয়েল ৱেবছাইট। অফিচিয়েল ৱেবছাইটটো জানে আপোনালোকৰ বেংকৰ যিমানখিনি চাকৰি হয় IBPSৰ ফালৰ পৰা সকলোবিলাক ইনফৰ্মেশ্যন আহে, IBPSৰ আণ্ডাৰতে হয়। লগতে ইয়াতে আপোনালোকৰ ডিক্লেৰেশ্যন সকলোখিনি উল্লেখ কৰি দিছে, আৰু ডেটটো আছিলে 15/1/2024 দিনাখন এইখন নটিফিকেশ্যন ৰিলিজ কৰিছিলে। আৰু ইয়াৰ বাবে মোক বহুতে সুধি আছিলে অফিচ এছিষ্টেণ্টটো পদটোৰ কাৰণে আপোনালোকে আপোনাৰ কি কি আমাৰ এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব। আৰু যিখিনি আপোনালোকৰ অৰ্গেনাইজেশ্যন হয় জানে, IBPS মানে হৈছে যিটো ইনষ্টিটিউট অফ বেংকিং পাৰ্চনেল ছিলেকশ্যন। আৰু লগতে ইয়াতে আপোনালোকৰ এক্সাম নেমটো কি কি হ'ব, IBPS PO কাৰণে হ'ব, আৰু ক্লাৰ্কৰ কাৰণে হ'ব, SO কাৰণে হ'ব, আৰু লগতে ইয়াতে IBPS RRB। আৰু পোষ্ট নেমখিনি ইয়াতে কি কি আছে, যিটো PO কাৰণে আছে ক্লাৰ্ক, SO অফিচাৰ স্কেল 1, স্কেল 2, স্কেল 3 আৰু অফিচ এছিষ্টেণ্ট। যিহেতু মই আপোনালোকক কৈছিলোঁ অফিচ এছিষ্টেণ্টৰ কাৰণে আপোনালোকে বহুত ভাল হয় এই পদটোৰ কাৰণে, সকলোৱে এপ্লাই কৰিব পাৰিব। লগতে ইয়াতে আপোনালোকৰ যিখিনি উল্লেখ কৰিছে কেটেগৰী বেংক জব হয়, ছিলেকশ্যন প্ৰচেছ প্ৰিলিমছ হ'ব, মেইন হ'ব, আৰু লগতে ইণ্টাৰভিউ ডিপেণ্ড অন দ্য পোষ্ট, অৰ্থাৎ পোষ্ট অনুসৰি আপোনালোকৰ এইখিনি অনুসৰি ইণ্টাৰভিউবিলাক হয়। সেইকাৰণে মই কৈছোঁ আপোনালোকে অফিচ এছিষ্টেণ্ট পদটো এপ্লাই কৰিলে বহুত এটা ভাল সুযোগ থাকে বুলি। গতিকে আপোনালোকে ইয়াৰ বাবে আমি এতিয়ালৈকে যিহেতু ইয়াতে সকলো কৈ দিছে আপোনালোকৰ এক্সাম কেতিয়া হ'ব, তাতকৈ আৰুনো কি ক'ব। গতিকে এক্সামটো যেতিয়া কৈ দিছে আপোনালোকৰ এপ্লাই হোৱা ডেটটো খুব সোনকালে এইকেইদিনৰ ভিতৰতে ষ্টাৰ্ট হ'ব। গতিকে আমাৰ চেনেলটোৰ লগত জড়িত হৈ থাকক, মই আপোনালোকক সকলোখিনি আমাৰ যেতিয়া এপ্লাই হ'ব আপোনালোকৰ মাজত দি দিয়া হ'ব, আৰু আমাৰ টেলিগ্ৰাম চেনেলটোতো জইন কৰিব। আৰু কোনটো এক্সামৰ কাৰণে কি কি হয় ইয়াতে উল্লেখ কৰিছে আপোনালোকে এখন স্ক্ৰীনশ্বট মাৰি ল'ব, যিহেতু ভিডিঅ'টো বেছি দীঘল নকৰোঁ। ইয়াতে এইখিনি উল্লেখ কৰি দিছে এক্সাম ডেটবিলাক সকলোবিলাক। তো ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, আৰু আপোনালোকে প্ৰিপেৰেশ্যন চলাই যাওক, শুদ্ধ আপোনালোকে কাৰেক্ট ইনফৰ্মেশ্যন পাবলৈ হ'লে আমাৰ চেনেলটোৰ লগতো জড়িত হৈ থাকিব পাৰিব।